স্বাবলম্বন, পর্যটন, আত্মনির্ভর অসম আৰু নতুন বছৰৰ আদৰণি। প্ৰায় 300ৰো অধিক স্থানীয় যুৱক যুৱতীৰ বাবে কৰ্মসংস্থাপনৰ বাট মুকলি দিহিংচাং বহুমুখী প্ৰকল্পত। টিংখাং সমষ্টিৰ ৰাইজৰ আত্মনিৰ্ভৰশীল হোৱাৰ আশা আকাংক্ষাক বাস্তৱিত কৰাৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বিধায়ক বিমল বৰাই। এই প্ৰকল্পটোত মাহমৰা মুগা চুমনি বিলত অনুষ্ঠিত হৈ থকা থলুৱা সোৱাদ আৰু জুতিৰে পৰিপূৰ্ণ খাদ্য মেলাত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলেও পৰিদৰ্শন কৰে। যুৱ প্ৰজন্মৰ কঠোৰ পৰিশ্ৰমেৰে স্বাৱলম্বিতাৰ পথ প্ৰশস্ত কৰা এই প্ৰকল্পটো তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈ আছে এখন বিশেষ মেলা। টিংখাঙৰ পানীবিলত অনুষ্ঠিত হৈ থকা এই খাদ্যমেলাত চৌদিশে বিৰাজ কৰিছে উৎসৱমুখৰ পৰিৱেশ। দিহিংচাং বহুমুখী প্ৰকল্প, পানীবিল মৎস্য পালন কেন্দ্ৰ আৰু পৰ্যটন কেন্দ্ৰ তথা সমষ্টিটোৰ বিধায়ক বিমল বৰাৰ উদ্যোগত আৰু বৰবাম গাঁও পঞ্চায়তৰ সহযোগত পানীবিলত কালিৰে পৰা অনুষ্ঠিত হৈছে তিনিদিনীয়া কাৰ্যসূচীৰে থলুৱা খাদ্যমেলা। অহা 1 জানুৱাৰীলৈকে চলিব এই খাদ্যমেলা। খাদ্যমেলাত বিভিন্ন ধৰণৰ থলুৱা খাদ্যৰে জুতি লগা ব্যঞ্জনেৰে ভৰপূৰ হৈ পৰিছে টিংখাঙৰ পানীবিল। টিংচাং বহুমুখী প্ৰকল্প বিশেষভাৱে দিচাঙৰ এটা এৰাহুতি, দীৰ্ঘদিন ধৰি অব্যৱহৃত হৈ পৰি আছিলে পানীবিলত। আৰু এই অব্যৱহৃত হৈ থকা এই এৰাহুতিটো আমাৰ স্থানীয় যুৱকসকলৰ সহযোগত আমি মৎস্য উৎপাদনৰ এক কেন্দ্ৰ হিচাপে আমি গঢ়ি তুলিলোঁ। আৰু যাৰ বাবে প্ৰায় 120জন যুৱক, স্থানীয় যুৱকে মৎস্য পালনেৰে যোৱা দিনবিলাকত তেওঁলোকে স্বাৱলম্বী হ'বলৈ প্ৰয়াস কৰিছে। আৰু যোৱা বছৰৰ পৰা এই সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত নতুন বছৰক আদৰাৰ এটা উৎসৱজাতীয় আৰু এটা খুব সুন্দৰ ব্যৱস্থা এটা গঢ়ি তুলিছে। সকলো ৰাইজে ইয়াত সহযোগিতা আগবঢ়াইছে আৰু ইয়াতে বিভিন্ন ধৰণৰ উৎপাদনমুখী কামো ইতিমধ্যে আৰম্ভ হৈছে। আমাৰ আত্মনিৰ্ভৰ অসম মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এটা সপোন যে অসমখনক আমাৰ ৰাষ্ট্ৰৰ আগশাৰীৰ 5খন ৰাজ্যৰ ভিতৰত এখন হিচাপে প্ৰতিষ্ঠা লাভ কৰা। তাৰ কাৰণে আমাৰ উদ্যমী যুৱক যুৱতীসকলক বিভিন্ন ধৰণে দিহা পৰামৰ্শৰ পৰা প্ৰশিক্ষণ ইত্যাদিৰ পৰা আৰম্ভ কৰি এখন বজাৰো তাতে দিব পৰা যায়, তাৰ কাৰণে প্ৰয়াস আমি কৰিছোঁ। এইবাৰো এই নতুন বছৰ কেৱল ফূৰ্তি তামাচাই নহয়, বৰঞ্চ আমি স্থানীয় যুৱক যুৱতীসকলক কেনেধৰণে আত্মসংস্থাপনৰ পথ তেওঁলোকে পাব পাৰে তাৰ কাৰণে বিভিন্ন ধৰণৰ স্কিল ট্ৰেইনিঙো অহা 2-4 দিন ইয়াতে হ'ব। ইয়াত বিভিন্ন ন ন চিন্তা আমি কৰিবলৈ সুযোগ পাম স্কিল ট্ৰেইনিঙৰ জৰিয়তে। আৰু আমি আপোনালোকে যদি চাই ইয়াতে 2-4খন ষ্টল লাগিছে, তেওঁলোকক আমি আজি কেইদিনমানৰ আগত তেওঁলোকক আমি ট্ৰেইনিং দি আছিলোঁ আৰু সেই ট্ৰেইনিং পোৱা সেই মহিলাসকল আজি তেওঁলোকে নিজৰ উৎপাদিত সামগ্ৰী লৈ এই মেলাত আহি তেওঁলোকে অংশগ্ৰহণ কৰিছে। গতিকে এখন আত্মনিৰ্ভৰ অসম চুকে কোণে আমি কৰি তুলিব লাগিব। গতিকে পানীবিলতো ইয়াৰ প্ৰয়াস কৰিছে।